আপোনাৰো আছে নেকি গুগল পে ফোন পে পেটিএমৰ একাউণ্ট ইউপিআই অহাৰ পৰাই আপোনাৰ বৃদ্ধি হৈছে নেকি খৰচৰ পৰিমাণ 2016 চনত ইউপিআই আৰম্ভ হোৱা পাছত খৰচত কি প্ৰভাৱ পৰিছে ইউপিআই প্ৰৱৰ্তনৰ পাছত কাৰ সঞ্চয় বৃদ্ধি পাইছে বৰ্তমানৰ যুগটোৱেই হ'ল বিজ্ঞান আৰু প্ৰযুক্তি বিজ্ঞানৰ যুগ এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত সহজলভ্য হৈ পৰিছে প্ৰতিটো বস্তু ধৰি লওক আপোনাৰ পাকঘৰত গাখীৰ শেষ হৈছে আৰু গাখীৰ ক্ৰয় কৰিবলৈ প্ৰতিদিনৰ দৰেই গৈছে গোলামালৰ দোকানলৈ আপুনি গাখীৰ ক্ৰয় কৰিলে কিন্তু তাৰ পাছত চকু পৰিল মেগীৰ পেকেটৰ ওপৰত লগতে আপুনি মেগীও ক্ৰয় কৰিলে কিছুদিন এনেদৰেই চাই থাকিল তাৰ পাছত ঘৰ পাই দেখে গাখীৰ কিনিবলৈ গৈ লগত আৰু দহটা বস্তু ক্ৰয় কৰি আনিলে আপুনি ভাবি ল'লে যে আপোনাৰ খৰচী স্বভাৱ থকাৰ বাবেই এনেকুৱা হৈছে কিন্তু আপুনি অনুভৱ কৰিছেনে ইউ পি আইৰ বাবেই আপোনাৰ জমাধন খৰচ কৰাটো সহজ হৈ পৰিছে দিল্লীৰ আই আই টিৰ এক গৱেষণাৰ মতে ইউ পি আইৰ বাবেই মানুহে অধিক খৰচ কৰিবলৈ আৰম্ভ কৰিছে ডক্টৰ ধ্ৰুৱ কুমাৰ আৰু তেওঁৰ দুগৰাকী ছাত্ৰই কৰা গৱেষণাত এই কথা প্ৰকাশ পাইছে 2016 চনত ইউ পি আই আৰম্ভ হোৱাৰ পাছত মানুহৰ খৰচত কি প্ৰভাৱ পৰিছে ইউ পি আই প্ৰৱৰ্তনৰ লগে লগে কাৰ সঞ্চয় বৃদ্ধি পাইছে ইউ পি আই প্ৰযুক্তিয়ে কেনেকৈ কাম কৰে ইউ পি আইৰ ফলত অৰ্থনীতিত কি প্ৰভাৱ পৰিছে ইউ পি আইৰ সম্পূৰ্ণ ৰূপ হ'ল ইউনিফাইড পে'মেণ্টছ ইণ্টাৰফেচ যাৰ জৰিয়তে এটা বেংক একাউণ্টৰ পৰা আন এটা বেংক একাউণ্টলৈ মাত্ৰ কেইছেকেণ্ডমানত ধন প্ৰেৰণ কৰিব পাৰি অৰ্থাৎ পে'মেণ্ট বুটামটো টিপিলেই লেনদেন সফল হয় তেনেকৈ টকা ট্ৰান্সফাৰ হয় এজনৰ পৰা আনজনলৈ এই ইউ পি আই সৃষ্টি কৰিছে ভাৰতীয় নেশ্যনেল পে'মেণ্টছ কৰ্পৰেশ্যনে এন পি চি আইয়ে বেংকিং সম্পৰ্কীয় ইউ পি আইৰ উপৰিও ৰুপে ডেবিট কাৰ্ড আই এম পি এছ ভীম ইউ পি আই আদিও সৃষ্টি কৰি গ্ৰাহকক যিকোনো সামগ্ৰী ক্ৰয় কৰাত সহজলভ্য কৰি তুলিছে ইউ পি আইৰ পূৰ্বে ৰিয়েল টাইম ট্ৰান্সফাৰ ছিষ্টেমৰ ব্যৱস্থা আছিল ভাৰতত এই সুবিধাসমূহত আছিল কিছু আসোৱাহ কিন্তু ইউ পি আই অহাৰ লগে লগেই সহজলভ্য হৈ পৰিল বহুতো সুবিধা আপুনি আপোনাৰ বন্ধু বান্ধৱ পৰিয়ালৰ লগতে অচিনাকি লোকলৈও সহজে ট্ৰান্সফাৰ কৰিব পাৰে ধন দোকান নাইবা শ্বপিং মলতো আপুনি কিউ আৰ কোড স্কেন কৰিয়েই পৰিশোধ কৰিব পাৰে ধন ইয়াৰ উপৰিও সহজে বিল পৰিশোধ কৰিব পাৰি 24 ঘণ্টাই সকলো লেনদেন কৰিব পৰা হ'ল ইউ পি আইৰ জৰিয়তে এই সকলোবোৰ কাৰণতেই ইউ পি আইয়ে পে'মেণ্ট ব্যৱস্থাত আনিছে এক বিপ্লৱ 2023 চনৰ ডিচেম্বৰ মাহত পি আই বিত প্ৰকাশিত এক প্ৰতিবেদন অনুসৰি 2017-18 বিত্তীয় বৰ্ষত দেশত 92 কোটি টকা ইউ পি আইৰ জৰিয়তে লেনদেন হৈছিল যি 2022-23 বিত্তীয় বৰ্ষত 8,300 কোটিতকৈও অধিক অৰ্থাৎ প্ৰতিবছৰে ইউ পি আইৰ জৰিয়তে লেনদেন বৃদ্ধি পাইছে প্ৰায় 150%। যদি এই লেনদেনসমূহ মুদ্ৰাৰ ফালৰ পৰা চাওঁ 2017-18 বৰ্ষত 1,00,000 কোটি টকাৰ লেনদেন হোৱাৰ বিপৰীতে 2022-23 বিত্তীয় বৰ্ষত লেনদেন হৈছিল 139,00,000 কোটি টকা কিন্তু শেহতীয়াকৈ জনতাৰ মাজত সৃষ্টি হৈছে বিভ্ৰান্তি ইউ পি আই প্ৰৱৰ্তনৰ লগে লগে বৃদ্ধি পাইছে খৰচৰ পৰিমাণ আই আই টি দিল্লীয়ে এই সন্দৰ্ভত এক সমীক্ষা চলায় আৰু ইয়াৰ প্ৰতিবেদনত উন্মোচিত হৈছে চাঞ্চল্যকৰ পৰিসংখ্যা পৰিসংখ্যাত অংশগ্ৰহণ কৰা 276 জন লোকৰ ভিতৰত 74%তকৈ অধিক লোকে কয় ইউ পি আইৰ বাবে বৃদ্ধি পাইছে তেওঁলোকৰ খৰচৰ পৰিমাণ অৱশ্যে প্ৰতিবেদন অনুসৰি বহু লোকৰ বৃদ্ধি পাইছে সঞ্চয়ো আপুনি কমেণ্ট কৰি জনাওক ইউ পি আই প্ৰৱৰ্তনৰ লগে লগে আপোনাৰ খৰচৰ পৰিমাণ বৃদ্ধি হৈছে নে সঞ্চয় বৃদ্ধি পাইছে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট